Hello friends, আজি মই আফটাৰ ইফেক্টত আপোনালোকক এনেকুৱা ধৰণৰ কাৰ্টুনৰ বেকগ্ৰাউণ্ড কেনেকৈ ইউজ কৰে মানে এই ইফেক্টটো আমাক যেতিয়া ধৰি লওক কিছুমান ইন্ট্ৰৰ কাৰণে আমাক এনেকুৱা ধৰণৰ শেপৰ বেকগ্ৰাউণ্ডৰ প্ৰয়োজন আৰু সেই শেপ বেকগ্ৰাউণ্ডবিলাক আপোনালোকে কি কৰে ইউটিউবত ডাউনলোড কৰি আপোনালোকৰ প্ৰজেক্টবিলাকত ইউজ কৰে কিন্তু সেইটো কালাৰ চেঞ্জ কৰিব নোৱাৰে তাৰ কাৰণে প্ৰব্লেম হয় কিন্তু যদি আপোনালোকে এনেকুৱা ধৰণৰ বেকগ্ৰাউণ্ড নিজে ক্ৰিয়েট কৰিব খোজে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো আৰু আপোনালোকৰ নিজৰ মতে কালাৰ ইচ্ছা কৰি মিলাই থৈ পিনে আপোনালোকে এনেকুৱা ধৰণৰ ফ্লেট বেকগ্ৰাউণ্ডবিলাক 2D এনিমেশ্যনৰ কাৰণে ক্ৰিয়েট কৰিব পাৰিব এতিয়া সেই ইফেক্টটো কেনেকৈ ক্ৰিয়েট কৰে তাকে চাওঁ হওকচোন আপোনালোকে নিউ কম্পজিশ্যন দেখিব ইয়াতে আপোনালোকক যিমানখিনি ডিউৰেশ্যন লাগে মানে টাইমৰ বেকগ্ৰাউণ্ড লাগে সিমানখিনি টাইম কৰিব চাইজ আপোনালোকে ৰাখিব পাৰে 19201080 এইটো ফুল এইচ ডি ৰিজল্যুশ্যন 4K আমাৰ প্ৰয়োজন নাইয়ে তাৰপিছত এটা ফ্ৰেম ৰেট আপোনালোকৰ 25 কৰি দিব ইয়াতে মোক ডিউৰেশ্যন 5 দিয়া আছে মই ইয়াতে 10 কৰি লম কৰি লৈ ইয়াতে ওকে কৰি দিম এনেকৈ এণ্টাৰ প্ৰেছ কৰি দিম তাৰপিছত আহিব আহাৰ লগে লগে আপোনালোকে কি কৰিব ইয়াতে এইখিনিত এটা টাইটেল এইখিনিতে বাৰ ক্লিক কৰি দিব দিয়াৰ পিছত ইয়াতে দেখাব টাইটেল একশ্যন শেপ এনেকৈ লাইন আহি যাব আহাৰ পিছত আপোনালোকে এই পেন টুলটোত সিলেক্ট কৰিব কৰি পিনে এই ষ্ট্ৰোকত যায় ষ্ট্ৰোকটোত এই ষ্ট্ৰোক ৱাৰ্ডটো যি আছে ইয়াতে প্ৰথম অপশ্যনটো ক্লিক কৰি ওকে কৰি দিব আৰু ফিল অপশ্যন সিলেক্ট কৰি সেকেন্ড অপশ্যনটো ক্ৰিয়েট কৰি ওকে কৰি দিব আৰু কালাৰটো আপোনালোকে হোৱাইট কৰি ল'ব পিওৰলি তাৰপিছত আপোনালোকে কি কৰিব এই যে এই আমি জুম কৰি একদম যদি আপোনালোকে জুম কৰাতে ধৰি লওক এইখিনি জেগাত জুম হৈ গৈছে এনেকৈ কি কৰিব এনেকৈ আৰু স্ক্ৰল হুইল কৰিব স্পেচ বাৰডাল প্ৰেছ কৰি এনেকৈ হেণ্ড এখন আহিব হাতৰ নিচিনা তেতিয়া আপোনালোকে এইটো এনেকৈ মিডিলত এৰেঞ্জ কৰি ল'ব এনেকৈ তাৰপিছত আপোনালোকে কি কৰিব এই যোনটো পেন টুল দি একদম মিডিলত ক্লিক কৰি দিব দি পিনে আপোনালোকে এই বাহিৰত এনেকৈ অলপ অকণমান দূৰত এনেকৈ ক্লিক কৰি দিব এটা ট্ৰাইংগল এটা বনাই ল'ব তাৰপিছত আপোনালোকে চাব এইখিনিত আহি পিনে এই যোনটো মিডিল অপশ্যনটোতে আৰু ক্লিক কৰিব তাৰপিছত এনেকুৱা এটা শেপ আহি যাব আহাৰ পিছত কি কৰিব এই যোনটো শেপ লেয়াৰটোত এইখিনিত ক্লিক কৰি দিব ইয়াতে ইয়াত দেখিছে ইয়াতে ৰিপিটাৰত প্ৰেছ কৰিব তাৰপিছত তিনিটা এনেকুৱা ধৰণৰ অপশ্যন আহি যাব লগে লগে আপোনালোকে কি কৰিব এই যোনটো ৰিপিটাৰ অপশ্যন আছে ইয়াতে আমি 3 জেগাত 10 কৰিম আৰু ইয়াতে ট্ৰান্সফৰ্ম ৰিপিটাৰ 1 যে আছে পজিশ্যনৰ জেগাত ইয়াতে 0 কৰি দিম লগে লগ সেইকেইটা এটা এংগলত আহি যাব তাৰপিছত আপুনি কি কৰিম এই ৰটেশ্যন যোনটো আছে এই ৰটেশ্যনটো আপোনালোকে ইয়াতে 40 কৰি ল'ব লোৱাৰ লগে লগে ইয়াতে 40 কৰি দিলিতো দিয়াৰ পিছত এনেকৈ এৰেঞ্জ হৈ গ'ল এটা মেইন অপশ্যন আছে আমি আৰ প্ৰেছ কৰিম যদি এনেকৈ ঘূৰাও এংকাৰ পইণ্টটো য'ত আছে তাৰ পৰাই ঘূৰিব গতিকে কণ্ট্ৰল জে কৰি আনডু কৰিম কৰি পিনে এই লেয়াৰটো সিলেক্ট কৰি ওপৰত যে এই অপশ্যনটো আছে পেন বিহাইণ্ড এংকাৰ পইণ্ট কণ্ট্ৰল কিবোৰ্ডত প্ৰেছ কৰি ইয়াতে ডাবল ক্লিক কৰি দিম লগে লগে এংকাৰ পইণ্টটো মিডিলত আহিব তাৰপিছত আমি অল প্ৰেছ কৰি ৰটেশ্যনটোত ক্লিক কৰিম ইয়াতে লিখিম কেপছ লক অফ কৰি টাইম *10 তাৰপিছত আপোনালোকৰ এনেকৈ এইটো চাৰ্কুল হৈ ঘূৰিব ধৰিব তাৰপিছত এইখিনি বস্তু দেখা পাইছে আপোনালোকে এইটো বস্তু কভাৰ হোৱা নাই গতিকে এইটো বস্তু কভাৰ হোৱাৰ কাৰণে কি কৰিব এই শেপ লেয়াৰটোত এছ প্ৰেছ কৰিম অকণমান আমি জুম কৰি দিম দিয়াৰ পিছত চাম এৰেঞ্জ হৈ আছে নে নাই তাৰপিছত এতিয়া কি কৰিম আমাক এইটোত কালাৰ দিয়াৰ প্ৰয়োজন কি কৰিম ৰাইট ক্লিক কৰিম নিউ আইটেম ছলিড লেয়াৰ ইয়াতে COLO কালাৰ আৰু ইয়াতে ধৰি লওক আমি কি কৰিম ব্লু কালাৰটো দি দিম অকণমান ডাৰ্ক চাইড দি ওকে কৰি ল'ম দি এইটো তলত দিম তাৰপিছত এনেকৈ এইটো হোৱাইট হ'ব এতিয়া কি কৰিম যদি আপোনালোকে ভাবে ইয়াতে বেলেগ এটা কালাৰ দিয়া ইফেক্টছ পেনেলত যাব ইয়াতে সাৰ্চ কৰিব FILL ফিল কালাৰ ইফেক্টটো সেই শেপ লেয়াৰটোত ড্ৰেগ কৰিব ৰেড আহিব আপোনালোকে কি কৰিব আপোনালোকৰ অপজিট কালাৰ লাগেতো সেইকাৰণে আপোনালোকে এনেকৈ অপজিট কালাৰ এটা দি দিব যিকোনো এইখিনিত ক্লিক কৰি তাৰপিছত আপোনালোকে চাব আপোনালোকৰ সেনেকুৱা এটা বেকগ্ৰাউণ্ড এটা ক্ৰিয়েট হৈ গৈছে এনেকৈ এই বেকগ্ৰাউণ্ড ইফেক্টটো ক্ৰিয়েট কৰা হয় যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ইনষ্টাগ্ৰামত ফ'ল' কৰিব আজিলৈ এইখিনিয়ে থেংক ইউ